নমস্কার সকলোকে, মই মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। তো ট্ৰেডিঙত কিন্তু আজিকালি এটা ডাঙৰ বেমাৰে দেখা দিছে। সেই বেমাৰটো কি আপোনালোকে সকলোৱে জানে? সেইটো বেমাৰ হ'ল অভাৰ ট্ৰেডিং। অভাৰ ট্ৰেডিং আজিকালি কিন্তু এটা ডাঙৰ ডিজিজৰ নিচিনা হৈ গৈ আছে, যিটো ডিজিজ আমি গম নোপোৱাকৈ কিন্তু আমাৰ কেপিটেল কম কৰাৰ লগতে আমাক কিন্তু ডিপ্ৰেশ্যনলৈ ঠেলি দি আছে। যিহেতু আমি ইণ্টাৰনেট ট্ৰেডিং কৰিছোঁ, ইণ্টাৰনেট ট্ৰেডিঙৰ ক্ষেত্ৰত যেতিয়া আমাৰ যিটো ট্ৰেড সেইটো আমাৰ বহুত বেছি হৈ যায়, তেতিয়া আমাৰ কি হয়, মাইণ্ডছেট বহুত বেছি বেয়া হৈ যায়। আৰু তেতিয়া আমি ভাবোঁ ট্ৰেডিং ইজ এ গেম্বলিং, ট্ৰেডিঙত প্ৰফিট নহয়, ট্ৰেডিঙত এনেকুৱা হয় তেনেকুৱা হয়। সেইটো মাইণ্ডছেট কিন্তু আমাৰ লাহে লাহে গঢ় হৈ আছে, আৰু সেইটো হৈছে কিহৰ কাৰণে, সেইটো আমাৰ অভাৰ ট্ৰেডিঙৰ কাৰণে হৈছে। তো প্ৰথমত আমি জানিলোঁ যে অভাৰ ট্ৰেডিঙৰ কাৰণ কি, দেন আমি ইয়াক শেষ কৰাৰ উপায়খিনি কি কি আছে। তো প্ৰথম কাৰণ হ'ল, যদি আমি অভাৰ ট্ৰেডিং কৰি আছোঁ ক্ষেত্ৰত কাৰণ চবৰ একে একে হ'ব, হয়নে? তো আপুনি সুধক নিজক আপোনাৰ কাৰণটো কি। মই ইয়াত দুটা কাৰণৰ কথা ক'ম, এইটো হয়তো আপোনাৰ লগত মিলিব পাৰে। তো প্ৰথম কাৰণটো হ'ল যে অভাৰ ট্ৰেডিং কৰাৰ প্ৰথম কাৰণটো হ'ল যে আমাৰ অভাৰ গ্ৰীড, মানে আমি বহুত বেছি ভাবি লৈছোঁ মাৰ্কেটত লৈ আমাৰ ইমান লাগিব। ধৰি ল'লোঁ মই আপুনি প্ৰথম ট্ৰেডত অপশ্যন বাইং কৰিছে বা ষ্টকছতে কৰিছে, আপোনাৰ ধৰি ল'লোঁ মই 2000 টকা এটা প্ৰফিট হ'ল, ঠিক আছে, আপোনাৰ ভাল লাগি গৈছে 2000 প্ৰথমত প্ৰফিট। দেন আপুনি কি কৰিছে, ভাবিছে আপুনি আৰু এটা ট্ৰেড এটা লওঁ, চাই লওঁ মাৰ্কেটটো গৈ আছে, মই ট্ৰেড লৈ লওঁ। দেন আপুনি আৰু এবাৰ এণ্টাৰ কৰিলে, এণ্টাৰ কৰাৰ পিছত কি হ'ল, আপোনাৰ সেই কেপিটেলটো অলপ বাঢ়ি গ'ল, আপোনাৰ যিটো 2000 সেইটো 3000লৈ পৰিণত হ'ল। দেন কি হ'ল, আপোনাৰ গ্ৰীডটো বাঢ়ি গ'ল যে মাৰ্কেটে পইচা দি আছে, আজি পইচা ল'মে। দেন আপুনি তেতিয়া কি কৰিব, আপুনি তেতিয়া আৰু কোৱাণ্টিটি এড কৰিব। যেতিয়া আপুনি গোটেইখিনি কোৱাণ্টিটি এড কৰিব তেতিয়া আপোনাৰ কি হ'ব, আপুনি সেইটো জানে, তেতিয়া আপোনাৰ কি হ'ব, সেই যিটো প্ৰফিট আছিলে 3000ৰ সেইটো কি হ'ব, গোটেইখিনি লছত পৰিণত হৈ যাব। তো গ্ৰীডিনেছ এটা বহুত ডাঙৰ এটা বস্তু। যেতিয়া আমি গ্ৰীডৰ কাৰণে এটা দুটা তেনেকৈ আমি বহুতখিনি ট্ৰেড লৈ যাওঁ, লৈ লওঁ, যেতিয়া মাৰ্কেট ট্ৰেণ্ডেড থাকে তেতিয়া আমি কি কৰোঁ, কেণ্ডেলে কেণ্ডেলে কিন্তু বাই কৰাৰ কথা ভাবোঁ। ট্ৰেডিং এনেকুৱা নহয় যে আপুনি গ্ৰীণ কেণ্ডেল দেখিছে বাই কৰিছে, ৰেড কেণ্ডেল দেখিছে চেল কৰিছে। ট্ৰেডিং এটা বিজনেছ হয়, আমাৰ যেতিয়া ছেট আপ নাহে তেতিয়ালৈকে কিন্তু আমি ট্ৰেডত এক্সিকিউশ্যন নকৰোঁ। তো প্ৰথম কাৰণটো হ'ল যে আমাৰ অভাৰ গ্ৰীডিনেছ আছে, তো এইটো এটা কাৰণ। ছেকেণ্ড কাৰণ হ'ল যে ট্ৰেডিঙৰ প্ৰতি আমাৰ এটা ৰিভেঞ্জ ভাৱ হয়। মই যে ক'লোঁ আপোনাক যে প্ৰথম 2000 টকা প্ৰফিট হ'ল, দেন আপোনাৰ আকৌ 1000 টকা প্ৰফিট হ'ল, দেন আপুনি হেপ্পী। বাট যেতিয়া আপোনাক মাৰ্কেটে সেই 3000 টকা লৈ গ'লে, 3000 টকা লৈ আপোনাক আকৌ 1000 টকা লছ দিলে, দেন আপোনাৰ কি হ'ল, 1000 লছত দেখাই আছে আপোনাৰ পিএনএল, তেতিয়া কি হ'ব মাইণ্ডত, এটা ৰিভেঞ্জৰ ভাৱ হ'ব যে মাৰ্কেটে মোৰ পৰা 3000 টকা লৈ ল'লে, তেতিয়া এটা খং ভাৱ। তেতিয়া আমি কি কৰিম, আকৌ আমি কি কৰিম, এণ্ট্ৰি কৰিম মাৰ্কেটত, আকৌ আমি ট্ৰেড লওঁ। ট্ৰেড লোৱাৰ পিছত যেতিয়া আমাৰ ট্ৰেড লোৱাৰ পিছত আল্টিমেটলি কি হ'ব, আল্টিমেটলি আমাৰ লছ হ'ব, আৰু আমি তেতিয়া কি কৰিম, বেছি সংখ্যক কোৱাণ্টিটি এড কৰিম। কোৱাণ্টিটি এড কৰা মানে আমি কেতিয়াও লুজিং ট্ৰেডত কিন্তু কোৱাণ্টিটি এড কৰিব নালাগে। হাই প্ৰবেবিলিটি ট্ৰেড হ'লে বেলেগ কথা, বাট অভাৰ ট্ৰেডিঙৰ ক্ষেত্ৰত যদি আমি কোৱাণ্টিটি এড কৰি গৈ আছোঁ, আৰু যেতিয়া আপুনি 330 চাব তেতিয়া আপোনাৰ পিএনএল চাই নিজৰে মাথা গৰম হ'ব। আৰু অকল যে এনেকুৱা নহয় যে আপোনাৰ মনটো বেয়া লাগিব, আপোনাৰ কেনেকুৱা যাব সেই দিনটো আপুনি অলপ ভাবি চাওক, যে আপোনাৰ ৰাতি হয়তো টোপনিও নাহিব পাৰে অভাৰ ট্ৰেডিঙৰ কাৰণে। আৰু আপুনি যিটো জাৰ্নেল তাত কি লিখিব, আজিৰ যিটো ৰিজন, আজি আপোনাৰ লছ হোৱাৰ ৰিজন কি আছিলে, অভাৰ ট্ৰেডিং। তো এইটো বহুতৰ ক্ষেত্ৰত হৈ আছে, আজিকালি প্ৰায় সংখ্যক মানুহৰ কিন্তু অভাৰ ট্ৰেডিং হৈ আছে, আৰু কাৰণ এই দুটাই, অভাৰ গ্ৰীডনেছ আৰু ৰিভেঞ্জ। দেন এইখিনি আমি কাৰণ গম পাই গৈছোঁ। এতিয়া আমি জানিম যে অভাৰ ট্ৰেডিং কেনেকৈ আমি শেষ কৰিম। তো অভাৰ ট্ৰেডিং আমি কিন্তু সকলোৱে শেষ কৰিব বিচাৰিছোঁ, এনেকুৱা নহয় যে আমি অভাৰ ট্ৰেডিং শেষ কৰিব নিবিচাৰোঁ। আমাৰ মেইন মাইণ্ডছেটটো হ'ল যে ষ্টপ অভাৰ ট্ৰেডিং। তো অভাৰ ট্ৰেডিং আমাৰ শেষ কৰাৰ প্ৰথম কাৰণটো হ'ল, যদি আপোনাৰ জিৰ' ডেট একাউণ্ট আছে, যদি একাউণ্ট নাই আপুনি খুলি লওক, তাত এটা বহুত ধুনীয়া এটা বস্তু আছে, লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, আপুনি তাৰ পৰা খুলিব পাৰে। তাত খুব ধুনীয়া এটা বস্তু আছে, আপুনি ধৰি লওক ভাবিছে আজি আপুনি ধৰি ল'লোঁ আপুনি মনডে ট্ৰেড কৰাৰ কথা ভাবিছে, আৰু আপুনি দুটা ট্ৰেড কৰাৰ কথা ভাবিছে যে মই দুটাৰ বাহিৰে আৰু ট্ৰেড নলম। দেন আপুনি কি কৰিলে, মাৰ্কেটত এণ্ট্ৰি কৰিলে, মনডে এণ্ট্ৰি কৰাৰ পিছত আপোনাৰ প্ৰথম ট্ৰেডটোও হ'ল, ছেকেণ্ড ট্ৰেডটোও হ'ল। ছেকেণ্ড ট্ৰেডটো হোৱাৰ পিছত যিটো আপুনি ভাবি লৈছে, মই যে দুটা ট্ৰেড কৰিম, দুটা ট্ৰেড কৰাৰ লগে লগে আপুনি জিৰ'ত গৈ যিটো কিল চইচ আছে, কিল চইচত আপুনি ক্লিক কৰি দিব। আৰু যেতিয়া আপুনি কিল চুইচত যেতিয়া আপুনি ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপুনি কিন্তু সেই দিনত আৰু ট্ৰেড কৰিব নোৱাৰে, দেন আপুনি নেক্সট ডে কিন্তু সেই আকৌ অন কৰিব লাগিব।
তো তেনেকে কিন্তু এটা বঢ়িয়া বস্তুর জড়িয়তে কিন্তু আমি ওভার ট্রেডিং ক্র্যাক করব পারো। আমি সদায় কি করিম, আমি জানো যে কিল সুইচ আছে, কিল সুইচত আমি ক্লিক করলাম। যদি আপনি কিল সুইচত ক্লিক করব পারা নাই, তেতিয়াহলে ওচর আপনার ঘরের কোনোবা এজন মানুষক দিয়ক যে ইয়াত ক্লিক করে দিবি, মোক দুটা ট্রেডিং হয়ে গেছে আজি, আজির কারণে ডান পদাতে, তো আজি কি ক্লিক করে দিয়ার কথা আপনি তখন সকলক কই দিব পারে। তো তেনেকে কিন্তু আমি ওভার ট্রেডিং শেষ করব লাগবে, যেহেতু আমি ওভার ট্রেডিং যদি আমি করে গিয়ে থাকো কন্টিনিউসলি, আমি রিজাল্ট সকলেই গম পাওঁ যে ওভার ট্রেডিং করলে আমি লসত পরিণত হম। তো ওভার ট্রেডিং করার এটাই কারণ হল, যদি আমি কিল সুইচ আছে কিল সুইচত অফ করিম, দেন আমার মাইন্ডসেটটো আমি ঠিক করি। কিল সুইচর জড়িয়তে কিন্তু আমি ওভার ট্রেডিং লাহে লাহে কমাব পারো। তো এইটা একটা রামবাণের নিচিনা কাম করে ওভার ট্রেডিংয়ের ক্ষেত্রে। তো আজি আমি এই ভিডিওটো জানিব পারলো যে ওভার ট্রেডিংয়ের কারণ আর ওভার ট্রেডিং কেনেকে আমি শেষ করব পারো। ওভার ট্রেডিংয়ের কারণ আসলে গ্রিডিনেস আর রিভেঞ্জ ট্রেডিং, আর ওভার ট্রেডিং শেষ করার কারণ হল, ওভার ট্রেডিং শেষ করার উপায় হল যে কিল সুইচত আমি জিরোত গিয়ে কিল সুইচত আমি কি করব লাগবে, ক্লিক করব লাগবে, দেন আমার কি হয়ে যাব, সেদিন আমি আর ট্রেড লব নো। তো এই ভিডিওটার আই হোপ আপনাদের বেনিফিট হয়েছে, ধন্যবাদ।